Hello students, welcome to my YouTube channel. So hokuluke ABU channel assamese swagatam janaisu. So ji hokol chatro sati hokole class 10 ot porhi ase telukor be aji moi loisu English subject kon. Tumalukor je English subject ase chatro sati hokol so he English subject kon tumalukor majot loisu class 10 or. Aro ei English subject or je tumalukor Nelson Mandela part ase. Ma tumalukor dekhuai diasu. ইয়াতছোৱা তোমালোকৰ যেটো নেনছন মেন্ডেলা পাঠ আছে 2 নম্বৰ অধ্যায় নেনছন মেন্ডেলা লং ৱাল্ক টু ফ্ৰিডম সো এই পাঠৰ পৰা তোমালোকক আজি মই 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে ইম্পৰটেন্ট কোৱেশ্চন দেখুৱাই দিম নেনছন মেন্ডেলা নামৰ পাঠৰ পৰা সো ছাত্ৰ-ছাত্ৰীসকল গটিকে তোমালোকে ভিডিঅটো স্কিপ নকৰক সম্পূৰ্ণ চাই থাকিবা মই যিকেটা কোৱেশ্চন তোমালোকক দেখুৱাই দিম একেটা কোৱেশ্চন বহুত ইম্পৰটেন্ট কাৰণ একেটা মই যিকেটা দেখুৱাই দিম একেটা আগতে কাটিছিল তাৰে মাজৰ পৰা আজি বাছি তোমালোকৰ মাজত মই লৈ আহিছো সো গটিকে ছাত্ৰ-ছাত্ৰীসকল তোমালোকে ভিডিঅটো স্কিপ নকৰক সম্পূৰ্ণ চাই থাকিবা আৰু আমাৰ চেনেলটো যদি তোমালোকে নতুন কৈছা তেনেহলে চেনেলটো সাবস্ক্রাইব কৰি কাহটোকা বেলখন বজাই ৰাখিবা ছাত্ৰ-ছাত্ৰীসকল ইয়াত যোৱা তোমালোকৰ আছে দ্বিতীয় অধ্যায় যেটো আছিল নেনছন মেন্ডেলা লং ৱাল্ক টু ফ্ৰিডম সো ইয়াৰ পৰা ইজ এম ইম্পৰ্টেন্ট কোৱেশ্চন কেটা 2023 বৰ্ষৰ কাৰণে সো তোমালোকে স্কিপ নকৰক চাই থাকা যিকেইটা দেখুৱাই দিম এইকেইটা বেছি ইম্পৰ্টেণ্ট ইয়াত যোৱা ছাত্ৰ-ছাত্ৰীসকল প্ৰথমতে আহিছে তোমালোকৰ পেজ নম্বৰ 18 18 নম্বৰ পেজৰ পৰা শিকিবা এক নম্বৰ কুৱেশ্যনটো তোমালোকে শিকিবা বহুত ইম্পৰ্টেণ্ট হয় এইটো তাৰপিছত তোমালোকে শিকিবা 19 নম্বৰ পেজত আছে 4 আৰু 5 এক নম্বৰ 4 নম্বৰ 5 নম্বৰ এই তিনিটা কুৱেশ্যন তোমালোকে শিকিবা হোৱাট ডাজ মেণ্ডেলা থিংক দ্য ইণ্টাৰনেশ্যনেল লিডাৰ্ছ ফৰ হোৱাট আইডিয়েলছ ডাজ হি ছেট আউট ফৰ দ্য ফিউচাৰ অফ চাউথ আফ্ৰিকা সো এই 4 আৰু 5 1 4 5 একেইটা কুৱেশ্যন তোমালোকে শিকিবা তাৰপিছত তোমালোকৰ আহিছে পেজ নম্বৰ 21ৰ পৰা শিকিবা এক নম্বৰ কুৱেশ্যন 2 নম্বৰ কুৱেশ্যন আৰু 4 নম্বৰ কুৱেশ্যন 1 2 4 একেইটা কুৱেশ্যন তোমালোকে শিকি থবা 2023 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ কাৰণে তাৰপিছত তোমালোকৰ আহিছে আৰু আছে মই দেখুৱাই দি আছোঁ কোনকেইটা বেছি ইম্পৰ্টেণ্ট তাৰপিছত চোৱা তোমালোকৰ আহিছে পেজ নম্বৰ হৈছে 24ৰ পৰা শিকিবা এক নম্বৰ কুৱেশ্যন হোৱাট টইন এপ্লিকেশ্যন ডাজ মেণ্ডেলা মেনশ্যন তাৰপিছত তোমালোকে শিকিবা 3 নম্বৰ কুৱেশ্যনটো 3 নম্বৰ কুৱেশ্যনটো ইম্পৰ্টেণ্ট আছে সো ছাত্ৰ-ছাত্ৰীসকল আজিৰ দিবলৈকে এইকেইটা আছিলে নেনছন মেণ্ডেলাৰ পৰা ইম্পৰ্টেণ্ট কুৱেশ্যন যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক শ্বেয়াৰ কমেণ্ট কৰিবা আৰু তোমালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিবা ভিডিঅ'টো আজি মই এইখিনিতে সমাপ্ত কৰিলোঁ ধন্যবাদ